এখন খুলি দিছে তেতিয়া লমাইছো ওলাই পিনি আমাৰ ভয়টো মই অলপমান দুখ পাই আছো। নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 4 এপ্ৰিল আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ। আজি ভয়ংকৰ ধুমুহা আৰু বৰষুণে তছনছ কৰিছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্ত। পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগলি বতৰা প্ৰদান কৰা হৈছে। কোন কোন জিলাত হ'ব প্ৰচণ্ড শিলাবৃষ্টিৰ লগতে ধুমুহা তাৰ সবিশেষ তথ্য জনাইছোঁ। ৰাজ্যত প্ৰচণ্ড ধুমুহা আৰু বৰষুণ পৰিলক্ষিত হৈছে। হঠাৎ অহা ধুমুহাই উৰুৱাই নিছে বহু লোকৰ ঘৰ দুৱাৰ। প্ৰচণ্ড ধুমুহা আৰু বৰষুণে তছনছ কৰিছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্ত। প্ৰচণ্ড ধুমুহাত উভালি পৰিছে প্ৰকাণ্ড গছ, লগতে বিদ্যুতৰ খুঁটাও। ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱাও। গোলাঘাট লগতে ডবকাত প্ৰচণ্ড ধুমুহা আৰু বৰষুণ হৈছে। ধুমুহাত কথমপি প্ৰাণ ৰক্ষা পৰিছে 4জনকৈ লোকৰ। এখন বাহনৰ ওপৰত বাগৰি পৰিছে প্ৰকাণ্ড গছ। মৰঙীৰ পুৰাবাংলা, দৈগ্ৰুং, ফলঙনি, বকিয়ালত বিস্তৰ ক্ষতিসাধন হৈছে। গোলাঘাটত এই প্ৰচণ্ড ধুমুহা আৰু বৰষুণৰ সংহাৰী ৰূপ দেখিবলৈ পোৱা গৈছে। অনাগত 24 ঘণ্টাত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত হ'ব প্ৰচণ্ড ধুমুহা আৰু বৰষুণ। আন এটা খবৰ হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে জামিন লাভ কৰিছে। জামিন পালে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। মানহানিৰ গোচৰত অভিযুক্ত আছিল ৰাহুল গান্ধী। মানহানিৰ গোচৰত অভিযুক্ত আছিল ৰাহুল গান্ধী আৰু অৱশেষত জামিন লাভ কৰিছে ৰাহুল গান্ধীয়ে। দোষী সাব্যস্ত হোৱা ৰাহুলে প্ৰত্যাহ্বান জনাইছিল চুৰাট আদালতৰ ৰায়ক। অৱশ্য 13 এপ্ৰিললৈকেহে জামিনত ৰাহুল গান্ধী। 23 মাৰ্চত দোষী সাব্যস্ত কৰিছিল চুৰাট আদালতে ৰাহুল গান্ধীক। প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে মন্তব্য কৰিছিল, আইনৰ ৰোষত পৰিছিল ৰাহুল গান্ধী। চুৰাট আদালতৰ ৰায়ক আদৰণি জনাইছে একাংশ কংগ্ৰেছ নেতাই। আৰু ইয়াৰ পিছত 13 দিনৰ বাবে জামিন লাভ কৰিছে ৰাহুল গান্ধীয়ে। 23 মাৰ্চত দোষী সাব্যস্ত হৈছিল চুৰাট আদালতে দোষী সাব্যস্ত কৰিছিল ৰাহুল গান্ধীক। অৱশ্য 13 এপ্ৰিললৈকেহে জামিন লাভ কৰিছে। জামিনত আছে ৰাহুল গান্ধী। পৰৱৰ্তী খবৰটো হৈছে প্ৰখ্যাত এগৰাকী অভিনেত্ৰী, নাম হৈছে মাৰ্চি আইবিয়ে। এই প্ৰখ্যাত অভিনেত্ৰীগৰাকীয়ে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে। এটা বিগ ব্ৰেকিং জনাইছোঁ। পবিত্ৰ ৰমজান মাহতে এটা ভাল খবৰ আছে। পবিত্ৰ ৰমজান মাহতে এগৰাকী অভিনেত্ৰীয়ে, মাৰ্চি আইবি নামৰ এগৰাকী অভিনেত্ৰীয়ে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে। ইছলাম ধৰ্ম গ্ৰহণ কৰি সুখ অনুভৱ কৰিছে এই অভিনেত্ৰীগৰাকীয়ে। ইছলাম ধৰ্ম গ্ৰহণ কৰি মাৰ্চিয়ে সলাই পেলাইছে নিজৰ নামো। ইছলাম ধৰ্ম গ্ৰহণ কৰাৰ পিছতে মাৰ্চিয়ে নিজৰ নাম সলনি কৰি নিজৰ নাম ৰাখিছে হাজিয়া মিনা বুলি। বিখ্যাত নাইজেৰিয়া অভিনেত্ৰী মাৰ্চি আইবিয়ে ৰমজানৰ নামাজ আদায়ৰ সময়তে সদৰি কৰিছে এই কথা। স্বামী কাজিম এডিয়টিৰ সৈতে আয়োজন কৰিছিল এক সভা। এই নামাজ আদায়ৰ সভাতে অভিনেত্ৰীগৰাকীয়ে ইছলাম ধৰ্মলৈ দীক্ষিত হোৱাৰ কথা সদৰি কৰিছে। অভিনেত্ৰীগৰাকীয়ে প্ৰাৰ্থনা সভাত কয়, ইনশাআল্লাহ মোৰ নতুন নাম আজিৰ পৰা হৈছে হাজিয়া মিনা। অতি গুৰুত্বপূৰ্ণ খবৰ হৈছে গুৱাহাটীৰ GMCত এক ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত কৰিছে। হাহাকাৰ লাগিছে গুৱাহাটীৰ GMCত। ৰোগী আৰু অভিভাৱকৰ মাজত এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী। জুই নিৰ্বাপনৰ চেষ্টা চলাইছে অগ্নি নিৰ্বাপক বাহিনীয়ে। এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত কৰিছে। পুৰণি ভৱনৰ প্ৰথম মহলাত সূত্ৰপাত কৰিছে। জুইৰ লেলিহান শিখাই চকুৰ পলকতে ছাৰখাৰ কৰিছে সকলো। অগ্নিকাণ্ডৰ ফলত ৰোগী অভিভাৱকৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ দল। জুই নিৰ্বাপনৰ চেষ্টা চলাইছে অগ্নি নিৰ্বাপক বাহিনীয়ে। পৰৱৰ্তী খবৰটো হৈছে আপুনি যদি ক্ৰিকেট খেলি ভাল পায় তেন্তে এই খবৰটো আপোনাৰ বাবে অতিকৈ বেয়া খবৰ। কিয়নো এখন ক্ৰিকেট মেচত এটা অঘটন সংঘটিত হৈছে। এগৰাকী আম্পায়াৰক এজন যুৱকে হানি খুচি হত্যা কৰিছে। ঘটনাটো কিয় সংঘটিত হৈছে তাৰ সবিশেষ জনাইছোঁ। এখন ক্ৰিকেট খেলত 9 বল দিয়াৰ বাবে প্ৰাণ হেৰুৱাইছে এজন আম্পায়াৰে। দেওবাৰে উৰিষ্যাৰ
কটকৰ পৰা এই ঘটনা সংঘটিত হোৱাৰ খবৰ পোৱা গৈছে। নবল দিয়াৰ বাবেই কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু কাজিয়াৰ ফলত 22 বছৰীয়া লাকি ৰাউত নামৰ আম্পায়াৰৰ দায়িত্ব পালন কৰা এজন যুৱকে প্ৰাণ হেৰুৱাইছে। স্মৃতি ৰঞ্জন ৰাউত নামৰ এজন যুৱকে তেওঁক ছুৰীৰে আঘাত কৰি হত্যা কৰিছে। প্ৰত্যক্ষদৰ্শীয়ে জনোৱা মতে লাকি ৰাউতক খেলপথাৰত চোকা দাৰে আঘাত কৰিছিল। তাৰ পিছতে অভিযুক্ত খেলপথাৰত উপস্থিত থকা লোকে ধৰি আৰক্ষীক গতাই দিয়ে। ততাতৈয়াকৈ লাকি ৰাউতক CB মেডিকেল কলেজ আৰু হস্পিটেললৈ লৈ যোৱাত চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে আম্পায়াৰজনক। খবৰ পোৱা অনুসৰি খেলখন দুখন গাঁৱৰ দুটা দলৰ মাজত অনুষ্ঠিত হৈছিল। ব্ৰহ্মপুত্ৰ আৰু শংকৰপুৰ নামৰ দুখন গাঁৱৰ মাজত এই খেলখন অনুষ্ঠিত হৈছিল। এই ঘটনাই গাঁও দুখনৰ মাজত উত্তেজনাৰ সৃষ্টি কৰিছে। কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহ'বলৈ আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে। গোচৰৰ তদন্ত আৰম্ভ কৰা হৈছে ইতিমধ্যে। পৰৱৰ্তী খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এইবাৰ পুনৰ ৰাজ্যত এক গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। বিৰুবাৰীত সংঘটিত হৈছে এই ঘটনা। জানিব পৰা অনুসৰি ঘটনা সন্দৰ্ভত যুৱতীসহ 4 জনক আটক কৰিছে বিৰুবাৰীৰ শীৰ্ষ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। জানিব পৰা মতে গাঞ্জা সৰবৰাহকাৰীৰ বিৰুদ্ধে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল বিনয় কলিতা নামৰ এগৰাকী সাংবাদিকে। উল্লেখযোগ্য যে সাংবাদিকজনক গাঞ্জা সৰবৰাহকাৰীয়ে অপহৰণ কৰিবলৈ চেষ্টা কৰিছে। জানিব পৰা মতে অপহৰণকাৰীৰ কবলত থাকোঁতেই নিজৰ .32 পিষ্টলেৰে শূন্যলৈ গুলী চলাই বিনয় কলিতাই অপহৰণকাৰীৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিছে। আনহাতে 60,000 টকা ডিমাণ্ড কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে বিনয় কলিতাৰ বিৰুদ্ধে। ইয়াৰ উপৰিও তেওঁলোকে বিনয় কলিতাক অপহৰণ কৰাৰ অভিযোগ নাকচ কৰিছে। ইফালে যুৱতীগৰাকীকো শাৰীৰিকভাৱে প্ৰহাৰ কৰাৰ অভিযোগ কৰা হৈছে বিনয় কলিতাৰ বিৰুদ্ধে। পৰৱৰ্তী খবৰটো হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিয়াৰ প্ৰলোভনেৰে মুখবধিৰ মহিলাক ধৰ্ষণৰ অভিযোগ ৱাৰ্ড মেম্বাৰৰ স্বামী বাহাদুৰ দাসক সোমবাৰে কাহিলি পুৱাতেই অৰুণাচলৰ পাপুনলাৰ পৰা ধেমাজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। উল্লেখযোগ্য যে ধেমাজিৰ এৰাধল গাঁও পঞ্চায়তৰ 6 নম্বৰ ৱাৰ্ড মেম্বাৰৰ স্বামী বাহাদুৰ দাসে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ নথিপত্ৰ বিচৰাৰ চলৰে এগৰাকী মুখবধিৰ মহিলাক বিগত মাহৰ 11 মাৰ্চত ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছিল। পিছত ধেমাজি সদৰ থানাৰ আৰক্ষী ধৰ্ষণৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল। তাৰ পাছতেই পলাতক হৈ আছিল বাহাদুৰ দাস নামৰ ব্যক্তিজন।